মৰম ছাত্ৰ-ছাত্ৰীসকল মই পয়েন্টা শর্মাই তোমালোকক মোৰ এই ক্লাছলৈ স্বাগতম জনাইছো মই ক্লাছ 9ৰ বিজ্ঞানখন পঢ়াই আছিলোঁ বিজ্ঞানৰ মই কেমেষ্ট্ৰিৰ যিটো 3 নম্বৰ চেপ্টাৰ অণু আৰু পৰমাণু সেইটো পঢ়াই আছিলোঁ তাৰ ইতিমধ্যে মোৰ এটা ভিডিঅ' হৈছে আজি আমি তাৰ মানে ৰাসায়ন বিজ্ঞানৰ বিধিসমূহ পঢ়ি আছোঁ ধৰণ নিতত্বতা বিধিটো হ'ল আজি আমি স্থিৰানুপাত বিধি পঢ়িম আৰু এইখিনিতে তোমালোকক মই এটা কথা কওঁ যে মই ইতিমধ্যে ফিজিক্সৰো দুটা চেপ্টাৰ ভিডিঅ' দিয়া হ'ল কেমেষ্ট্ৰিও অলৰেডি দুটা দিয়া হ'ল মানে মই ফিজিক্স কেমেষ্ট্ৰি প্ৰায় 4টা চেপ্টাৰ শেষ কৰিলোঁ তাৰ ভিডিঅ'সমূহ তোমালোকে চাবলৈ হ'লে তোমালোকে মোৰ চেনেলত যাবা গৈ প্লে'লিষ্টত ক্লিক কৰি দিবা তেতিয়া গোটেইবোৰ ভিডিঅ' একাধিক্ৰমে চাবলৈ পাবা আৰু এটা কথা তোমালোকে তোমালোকক মই এটা অনুৰোধ জনাব খুজিছোঁ যে তোমালোকে মোৰ এই কামটো মই যে তোমালোকক কি ধৰণে পঢ়াই আছোঁ মই কিতাপখন যিমান পাৰোঁ মই শেষ কৰিম বুলি ভাবিছোঁ গতিকে এই মানে কোভিড পৰিস্থিতিৰ সময়ত তোমালোকে যিহেতুকে বাহিৰলৈ ওলাই যাব পৰা নাই টিউশ্যন চিউশ্যন ল'ব পৰা নাই যাৰ দৰকাৰ সেই টিউশ্যন ল'ব পৰা নাই গতিকে তোমালোকে এটা কাম কৰিবা তোমালোকৰ বন্ধুবৰ্গৰ লগত এই মোৰ এই চেনেলটোৰ কথা বা মোৰ এই ভিডিঅ'সমূহৰ কথা মই যে এনেকৈ তোমালোকক পঢ়াই আছোঁ এই কথাটো তোমালোকে শ্বেয়াৰ কৰিবা আৰু তেতিয়াহে মোৰ আচলতে কষ্টটো সাৰ্থক হ'ব মানে তোমালোকে চালেহে মোৰ কষ্টখিনি সাৰ্থক হ'ব আৰু সেই উদ্দেশ্যে মই আচলতে এই কামটো কৰি আছোঁ মোৰ সেই প্ৰয়াসটো তেতিয়াহে সফল হ'ব যদি তোমালোকে চোৱা আৰু গতিকে তোমালোকে মোৰ এই ভিডিঅ'সমূহ তোমালোকৰ বন্ধুবৰ্গৰ লগত মানে কথাটো শ্বেয়াৰ কৰিবা আৰু এটা কথা অকল 9ৰ বুলি নহয় 10ৰো মই ভিডিঅ' দি আছোঁ 10ৰ কিতাপখনো মই পঢ়াই আছোঁ গতিকে কোনোবা যদি চিনাকি 10ৰ ল'ৰা ছোৱালী আছে তেওঁলোককো তোমালোকে অৱগত কৰিবা যে 9-10ৰ এই ধৰণে এটা চেনেল খোলা হৈছে য'ত বিজ্ঞানৰ কিতাপখন পঢ়াই থকা হৈছে গতিকে এয়াকে তোমালোকলৈ মোৰ এটা মানে অনুৰোধ এইটো তোমালোকক মই ৰিকুৱেষ্ট কৰিছোঁ যে মোৰ এই কামটোত তোমালোকে সহযোগ কৰা বাৰু আজিলৈ আহোঁ আমি এতিয়া এই পাঠটোলৈ পাঠটো মানে কি আমি স্থিৰানুপাত বিধি পঢ়িম আমি ইতিমধ্যে তাৰমানে ইয়াৰ আগৰ ভিডিঅ'টোত মই কি পঢ়িলোঁ নিতত্বতা বিধি যে ল' অফ কনজাৰ্ভেশ্যন অফ মাছ পঢ়িছিলোঁ আজি আমি পঢ়িম এইটো যে ল' অফ কনষ্টেণ্ট প্ৰপৰ্চন এইটো স্থিৰানুপাত বিধি পেজ নাম্বাৰ 32 পেজ নাম্বাৰ 32 পঢ়িম এটা তাত কি আছে চোৱাচোন কিতাপখনত অকণমান মই এখন অকণমান মাজে মাজে কিতাপখন পঢ়িম মই এই কেমেষ্ট্ৰিখনত যে লেভইছিয়াৰ আৰু আন বিজ্ঞানীসকলে মানে ইয়াৰ আগতো আমি কি আছিলে এইফালে যে আমি পঢ়িছিলোঁ ইয়াত কি কি আছিলে মহৰ্ষি কণাদ তাৰপাছতে কি পাইছিলোঁ পুকুডা কাত্যায়ন তাৰপাছতে কি হৈছিলে ডেমক্ৰিটাছ আৰু লিউচিপাছ তাৰপাছতে পাইছিলোঁ লেভইছিয়াৰ তাৰপাছতে পাইছিলোঁ কি জোচেফ এল প্ৰাউষ্ট এইকেইটা নাম পাই গৈছিলোঁ কিন্তু মনত আনিবা তাৰে মহৰ্ষি কণাদে কি কৈছিলে পৰমাণু ডেমক্ৰিটাছে এটম শব্দটো ব্যৱহাৰ কৰিছিলে এই ধৰণৰ কথাবোৰ পাহৰি নাযাবা কিন্তু এতিয়া আহিছোঁ মই সেইখন মই কৈ ল'লোঁ আগতে মনলৈ আনি ল'বা এবাৰ আহিছোঁ লেভইছিয়াৰে মানে লেভইছিয়াৰে দুটা ৰসায়ন বিজ্ঞানৰ সূত্ৰ দিছিলে লেভইছিয়াৰ আৰু জোচেফ এল প্ৰাউষ্ট এই দুজনে মিলি ৰাসায়ন বিজ্ঞানৰ দুটা সূত্ৰ দিছিলে সেই দুটা হৈছে এটা ভৰৰ নিতত্বতা বিধি আৰু আনটো হৈছে স্থিৰানুপাত বিধি তাৰে নিতত্বতা বিধি হৈ গ'ল এতিয়া স্থিৰানুপাত বিধি পঢ়িছোঁ যে লেভইছিয়াৰ আৰু আন বিজ্ঞানীসকলে মন কৰিছিল যে বহুবোৰ যৌগ দুটা বা অধিক মৌল লগ লাগি গঠিত হৈছিল আৰু প্ৰতিটো এনে যৌগত যৌগটো য'ৰ পৰাই পোৱা নাযাওক কিয় বা যিয়ে প্ৰস্তুত নকৰক কিয় য'ৰ পৰাই নহওক যিয়ে প্ৰস্তুত নকৰক একেবোৰ মৌল একে অনুপাততে লগ হৈছিল এটা যৌগ যেনে পানীত উৎস যিয়েই নহওক লাগে হাইড্ৰজেন আৰু অক্সিজেনৰ ভৰৰ অনুপাত হৈছে 1:8 এই অনুসৰি যদি 9 গ্ৰাম পানীৰ বিয়োজন ঘটোৱা হয় সদায় 1 গ্ৰাম হাইড্ৰজেন আৰু 8 গ্ৰাম অক্সিজেন পোৱা যাব একেদৰে যি পদ্ধতিৰে বা যি উৎসৰ পৰাই পোৱা নাযাওক কিয় এমনিয়াত নাইট্ৰজেন আৰু হাইড্ৰজেনৰ অনুপাত ভৰৰ অনুপাত হৈছে 14:3 সেই অনুপাত ভৰবোৰ আমি পঢ়িমগৈ মানে মুখস্থ হ'ব লাগিব মই দেখুৱাম ইয়াৰ পিছতে আছে এইসমূহ তথ্যৰ ভিত্তিতে স্থিৰানুপাত বিধিটো আগবঢ়োৱা হৈছিল এই বিধিক নিৰ্দিষ্টানুপাত বিধি বা ল' অফ ডেফিনিট প্ৰপৰ্চন বুলিও কোৱা হয় লাগিব আকৌ দাগ মাৰি লোৱা যে প্ৰাউষ্টে এই বিধিক এনেদৰে উপস্থাপন কৰিছিল গতিকে স্থিৰানুপাত বিধিটো লেভইছিয়াৰ মানে এই দুইটা বিধি লেভইছিয়াৰ আৰু প্ৰাউষ্টে লগ লাগি কৰিছিলে গতিকে প্ৰাউষ্টে কি বুলি কৈছিলে যে এটা ৰাসায়নিক যৌগত মৌলসমূহ সদায়ে নিৰ্দিষ্ট ভৰৰ অনুপাতত থাকে
ঘৰৰ নিৰ্দিষ্ট অনুপাতত থাকিব একদম মুখস্থ হ'ব লাগিব একো নুবুজিলেও বোলে নাই বুজা মই বুজাই থাকিলেও নাই বুজা তেতিয়াহ'লে মই এই বাক্যটো মুখস্থ হৈ থাকিব লাগিব মানে আহিব মানে স্ত্ৰী অনুপাত যে এটা ৰাসায়নিক যৌগত মৌলসমূহ সদায় নিৰ্দিষ্ট ভৰৰ অনুপাতত থাকে মই বুজাই আছোঁ বাৰু যে বিজ্ঞানীসকলৰ বাবে পৰৱৰ্তী সমস্যাটো আছিল এই বিধিসমূহ সঠিকভাৱে ব্যাখ্যা কৰাটো ব্ৰিটিছ ৰসায়নবিদ জন ডেল্টনে এবাৰ লাগিব আকৌ এবাৰ আমি ডেল্টন পালোঁগৈ আকৌ লেভইচিয়াৰ প্ৰাউষ্ট এবাৰ বেলেগ এটা নাম কি পাইছোঁ ডেল্টন যে ব্ৰিটিছ ৰসায়নবিদ জন ডেল্টনে পদাৰ্থৰ প্ৰকৃতিৰ ওপৰত এক মৌলিক তত্ত্ব আগবঢ়াইছিল ডেল্টনে পদাৰ্থৰ বিভাজ্যতা ধাৰণাটো দাঙি ধৰিছিল মানে পৰমাণু যে বিভাজ্য সেই ধাৰণাটো দাঙি ধৰিছিল তাৰ আগলৈকে তাৰমানে পৰমাণু অবিভাজ্য বুলি ভাবিছিল ভাঙিব নোৱাৰি বুলি জানিছিল গতিকে ডেল্টনে পদাৰ্থৰ বিভাজ্যতা ধাৰণাটো দাঙি ধৰিছিল যিটো তেতিয়া পৰ্যন্ত এটা বিশুদ্ধ দাৰ্শনিক ধাৰণাহে আছিল গ্ৰীকসকলে দিয়া এটম নামটো তেওঁ লৈছিল আৰু কৈছিল যে পৰমাণুবোৰ পদাৰ্থৰ ক্ষুদ্ৰতম কণা এই বাক্যটো কোনে কৈছিলে ডেল্টনে কৈছিলে তেওঁ এটম শব্দটো ব্যৱহাৰ কৰিছিলে আৰু এটমবোৰ পদাৰ্থৰ ক্ষুদ্ৰতম কণা এই বাক্যটো কৈছিলে তাৰমানে যে স্মলেষ্ট পাৰ্টিকল যে তেওঁৰ তত্ত্ব ৰাসায়নিক সংযোগৰ বিধিসমূহৰ ওপৰত প্ৰতিষ্ঠিত আৰু তেওঁৰ এই তত্ত্বটোক কি বুলি কোৱা হয় এটমিক তত্ত্ব বুলি কোৱা হয় পৰমাণুবাদ বুলি কোৱা হয় আৰু এই পৰমাণুবাদ তেওঁ কোন চনত দিছিলে 1807 চনত এইখিনিতে বাকচটোৰ ভিতৰত ডেল্টনৰ বিষয়ে আছে মই পঢ়া নাই এয়া 1807 চনত তেওঁৰ বিখ্যাত পৰমাণুবাদ আগবঢ়াইছিল যে ডেল্টনৰ পৰমাণুবাদৰ মতে মৌলই হওক বা যৌগই হওক বা মিশ্ৰ পদাৰ্থই হওক সকলোবোৰ এটম নামৰ ক্ষুদ্ৰ কণিকাৰ মুঠতে পদাৰ্থ এবিধ ক্ষুদ্ৰ কণা এটমেৰে গঠিত তেখেতৰ মতে এই তত্ত্বৰ স্বীকাৰ্যসমূহ মানে পষ্টুলেটছসমূহ তলত দিয়াৰ দৰে প্ৰকাশ কৰিব পাৰি কি দিছে যে প্ৰথমটো সকলো পদাৰ্থ পৰমাণু নামৰ অতি ক্ষুদ্ৰ কণাৰে গঠিত পৰমাণুবোৰ অবিভাজ্য যাক অবিভাজ্য কণা যাক ৰাসায়নিক বিক্ৰিয়া এটাত সৃষ্টি বা বিনাশ কৰিব নোৱাৰি নিৰ্দিষ্ট মৌলৰ পৰমাণুবোৰৰ ভৰ আৰু ৰাসায়নিক ধৰ্মসমূহ একে বেলেগ বেলেগ মৌলৰ পৰমাণুবোৰৰ ভৰ আৰু ৰাসায়নিক ধৰ্মসমূহ বেলেগ বেলেগ যৌগ গঠনৰ বাবে পৰমাণুবোৰ অখণ্ড সংখ্যাৰ সৰল অনুপাতত যোজিত হয় যে নিৰ্দিষ্ট যৌগ এটাত পৰমাণুবোৰৰ আপেক্ষিক সংখ্যা আৰু প্ৰকাৰ স্থিৰে থাকে যে পৰৱৰ্তী অধ্যায়ত তোমালোকে পঢ়িবলৈ পাবা যে সকলোবোৰ পৰমাণু তাতোকৈ ক্ষুদ্ৰতৰ কণাৰে গঠিত গতিকে এইখিনি পঢ়িমগৈ এতিয়া কথা হ'ল একদম আহি থকা প্ৰশ্ন হৈছে মই বুজাবলৈ গৈ আছোঁ বাৰু স্থিৰ অনুপাত বিধিটো কি এটা ৰাসায়নিক যৌগত মৌলসমূহ সদায় নিৰ্দিষ্ট ভৰৰ অনুপাতত যোজিত হৈ থাকে তাৰ পাছতে আহিলে এইটো কি বুলি কয় পৰমাণু তত্ত্ব কি বা এটমিক তত্ত্ব কি বা পৰমাণুবাদ কি আৰু সেই পৰমাণুবাদ কোনে আগবঢ়াইছিল ডেল্টনে 1807 চনত খ্ৰীষ্টাব্দত চনত আগবঢ়াইছিলে তাৰ পাছতে আহিলে ডেল্টনৰ পৰমাণুবাদৰ কথাসমূহ কি বা স্বীকাৰ্যসমূহ কি গতিকে তাত তেওঁ 5টা কথা কৈছিলে পৰমাণু সকলোবোৰ পদাৰ্থ পৰমাণুৰ মতে ক্ষুদ্ৰ কণাৰে গঠিত পৰমাণুবোৰ অবিভাজ্য কণা 3 নম্বৰটো সেইটো কালৈকে লিখিলে হ'ব 2 নম্বৰটো পৰমাণুবোৰ অবিভাজ্য কণা বুলি যাক ৰাসায়নিক বিক্ৰিয়াত এটাত সৃষ্টি বা বিনাশ কৰিব নোৱাৰি সেইখিনিলৈকে লিখিলে হ'ব 3 নম্বৰ বেলেগ বেলেগ মৌলৰ পৰমাণুবোৰৰ ভৰ বেলেগ বেলেগ হয় আৰু ৰাসায়নিক ধৰ্মসমূহো বেলেগ বেলেগ হয় আৰু যৌগ গঠনৰ বাবে পৰমাণুবোৰ কি হয় সদায় এটা নিৰ্দিষ্ট অনুপাতত যোজিত হৈ থাকে তাৰপাছতে 5 নম্বৰটো কাইলৈ নিৰ্দিষ্ট যৌগৰ পৰমাণুবোৰৰ আপেক্ষিক সংখ্যা আৰু প্ৰকাৰ স্থিৰে থাকে গতিকে এইখিনি হ'ল ডেল্টনৰ পৰমাণুবাদৰ স্বীকাৰ্য একদম চিধা চিধা আৰু একো পৰা নাই মুখস্থ কৰি থৈ এইকেইটা কথা লিখিলেই হ'ল এতিয়া কথা হ'ল এইখিনি তাৰমানে এইখিনিত যে কথাখিনি ক'লে যে কি ক'লে লেভইচিয়াৰ আৰু প্ৰাউষ্টে দেখিছিল যে যি যৌগই নহওক যি যৌগই নহওক সি য'ৰ পৰাই সংগ্ৰহ কৰা নহওক তাহাঁতৰ কি হয় ভৰৰ অনুপাত মানে একেধৰণৰ মৌলৰ পৰমাণুৰে একেধৰণৰ পৰমাণুৰে গঠিত হয় আৰু সিহঁতৰ ভৰৰ অনুপাত বা সিহঁতি লাগি সংযোজিত হৈ থকাৰ যিটো অনুপাত মানে সিহঁতৰ গঠনটো একে হয় মই ইমানখিনি ক'ব যাওঁতে বুজাবলৈ যাওঁতে মানে কথা হ'ল যেনিবা পানীৰ কথাই কৈছোঁ পানী বুলি কওঁতে আমাৰ H2O পানী হৈছে কি H2O এই পানী বা আকৌ তোমাৰ কিতাপত কি দিছে এমনিয়া NH3 এই দুটা যৌগ তোমাক লৈ দেখুৱাইছে আমি এইবোৰ লিখিবলৈ শিকিব লাগিব দেই এই যৌগ দুটা ইয়াত কি হৈছে এইটো পানী পানীত কি হৈছে ই হাইড্ৰজেনৰ দুটা আছে অক্সিজেনৰ এটা আছে
এই পানীক আমি মই যদি খালৰ পৰাও লওঁ মই মোৰ টেপৰ পৰাও যদি লওঁ মই পুখুৰীৰ পৰা লওঁ মই বৰফ পাটুকৰাৰ পৰাও যদি লওঁ মই আৰ্কটিক এন্টাৰ্কটিকাৰ পৰাও যদি আনো মই যদি কোবাৰ ভাৰত মহাসাগৰ বংগোপসাগৰ জোৰ পৰাই নগুটাও নদীৰ পৰা গুটাও কোবা জানজুৰি হ্ৰদৰ পৰা গুটাও জোৰ পৰাই নগুটাও তাৰমানে আনকি বায়ুমণ্ডলত থকা যদি জলীয় বাষ্পখিনিও লওঁ বা বৰষুণৰ পানীও যদি লওঁ তেতিয়া হলে আমি যদি ভালকে চাও এনালাইসিস কৰো তেতিয়া কি দেখিম সকলোবোৰ পানীত কি হয় এটা অনুত হাইড্রোজেনৰ দুটা অক্সিজেনৰ এটা পৰমাণু থাকিব গতিকে ইহতৰ এই যেটো অনুপাত 2:1 তা মানে কি অনুপাতটো একে থাকিব কি হল সংখ্যাৰ অনুপাত কিন্তু তাত ভৰৰ অনুপাতটো কি হ'ব হৰে 1:8 হ'ব ভৰৰ অনুপাত মানে ভৰ মানে হাইড্রোজেনৰ ইয়াত কি হ'ল পৰমাণুৰ অনুপাত কি 2:1 দুটা হাইড্রোজেনৰ যেতিয়া আমি ভৰ উলিয়াম এটো ওলাব কি 2 আৰু এটা অক্সিজেনৰ ভৰ কিমান হ'ব 16 তা মানে এটো সংখ্যাৰ অনুপাত এই সংখ্যাতে আমি ভৰলে যদি যেতিয়া নিম আমি ভৰবোৰ পহিমগে ভৰ কেনেকৈ হয় তেতিয়া 2:16 হয় আৰু তাকে আমাৰ কি হৈ যায় এটো এই ধৰণে মানে এটো কটা কাটি যাব না এটো সৰল অৱস্থালৈ নিয়াৰ লগে লগে এটো 1:8 হ'ল তা মানে বুজি পাইছা বুলি ধৰিছোঁ তেনেকৈ এমনিয়াৰ ক্ষেত্ৰত আমি জোৰ পৰা এমনিয়া সংগ্ৰহ নকৰোঁ এমনিয়া আমি জোৰ পৰা পৃথিৱীৰ জোৰ পৰা সংগ্ৰহ নকৰোঁ সদায় কি হ'ব নাইট্ৰজেনৰ এটা থাকিব হাইড্ৰজেনৰ তিনিটা থাকিব মানে ইয়াৰ সংখ্যাৰ অনুপাত কি হৈ আছে 1:3 হৈ আছে 1:3 হৈ আছে এই 1:3টো গৈ পেলাই সি কি হয় যে তাৰমানে ভৰৰ হ'লে এইটো 14 নাইট্ৰজেনৰ এইটো 14 হয় আৰু হাইড্ৰজেনৰ এইটো কি হয় 3 হয় গতিকে ইয়াৰ ভৰৰ বা ইয়াকটো আৰু কটাকটি নাযায় গতিকে এইটো কি হয় 14:3 থাকে বুজি পাইছা বুলি কৈছোঁ গতিকে হাইড্ৰজেনৰ কি পানীৰ ভৰৰ অনুপাত কি 1:8 মানে হাইড্ৰজেনৰ অক্সিজেনৰ অনুপাতটো হৈছে 1:8 আৰু এমনিয়াৰ ক্ষেত্ৰত নাইট্ৰজেন আৰু হাইড্ৰজেনৰ ভৰৰ অনুপাত কি 14:3 হ'ল এতিয়া কথা হ'ল তাকে কি কৈছে যদি আমি ইয়াত 9 গ্ৰাম মানে কি 9 গ্ৰাম যদি পানী লওঁ 9 গ্ৰাম পানীক যদি মই ভাঙি মেলি চাওঁ তেতিয়া তাত কি পাম 1 গ্ৰাম হাইড্ৰজেন পাম আৰু 8 গ্ৰাম অক্সিজেন পাম এয়া তাৰমানে 9টো ক'ত আহিলে তোমাৰ কিতাপত যে 9 দেখুৱাইছে 9 গ্ৰাম এই দুটা যোগ কৰি দিছে তাৰমানে তেতিয়া আমি কি পাম ইয়াত কি পাম আমি 1 গ্ৰাম হাইড্ৰজেন আৰু 8 গ্ৰাম কি পাম অক্সিজেন হ'ল তেনেকৈ এইটোত কি হ'ব 14 15 16 17 14+3 মানে ইজুকেল কি হ'ল 17 গতিকে 17 গ্ৰাম যদি আমি ভাঙোঁ এমনিয়া ভাঙোঁ তেতিয়াহ'লে আমি কি পাম 14 গ্ৰাম তাৰমানে এই নাইট্ৰজেন পাম আৰু 3 গ্ৰাম কি পাম হাইড্ৰজেন পাম 14 গ্ৰাম নাইট্ৰজেন পাম 3 গ্ৰাম হাইড্ৰজেন পাম বুজি পাইছা নিশ্চয় কিতাপখনে সেইখিনি কৈ আছে তোমাক তেনেকৈ তোমাক এইটো এইখিনিতে প্ৰশ্ন হয় আকৌ দেই প্ৰশ্ন হ'ব আকৌ গতিকে এইটো কেনেকৈ আহিলে তাৰমানে এতিয়া আমি যেতিয়া অকণমান যৌগবোৰ লিখিম পাৰমাণৱিক ভৰ পঢ়িম তেতিয়া আৰু অকণমান ভালকৈ বুজি পাম এতিয়া মই এই সংখ্যাৰ অনুপাতটো নিশ্চয় বুজিছা এইটো 1 আছে ইয়াত লৈ একো নাই মানে 1 আছে ইয়াত 3 আছে মানে 3 আছে 1:3 তাৰপৰা আমি এইটো ভৰৰ অনুপাত এইটো হ'ল সংখ্যাৰ পৰমাণুৰ সংখ্যাৰ অনুপাত লিখিছোঁ মই পৰমাণুৰ সংখ্যাৰ অনুপাত এই পৰমাণুৰ সংখ্যাৰ অনুপাত সদায় একে থাকিব তাৰমানে এইটো একে থকাৰ কাৰণে ভৰৰ অনুপাতো সদায় কি হৈ থাকিব একে থাকিব সেয়াই হৈছে স্থিৰানুপাত বিধি কি কৈছে এটা ৰাসায়নিক যৌগত এইকেইটা ৰাসায়নিক যৌগ তাৰমানে এই দুটা এই ৰাসায়নিক যৌগ দুটাত ধৰা এটা ৰাসায়নিক যৌগত মৌলসমূহ সদায় মৌলসমূহ মানে ইয়াত কি মৌল আছে হাইড্ৰজেন আৰু অক্সিজেন মৌল আছে ইয়াত কি আছে নাইট্ৰজেন আৰু হাইড্ৰজেন মৌল আছে মৌলসমূহ সদায়ে নিৰ্দিষ্ট ভৰৰ অনুপাতত যোগ হ'ব অনুপাতত নিৰ্দিষ্ট ভৰৰ অনুপাত মানে এয়া পানী যৌগটোত হাইড্ৰজেন আৰু অক্সিজেন মৌলকেইটা আছে এই মৌলকেইটা সদায় কি অনুপাতত থাকিব 1:8 অনুপাততেই থাকিব য'ৰ পৰাই আমি পানী সংগ্ৰহ নকৰোঁ এমনিয়া যৌগটোত নাইট্ৰজেন আৰু হাইড্ৰজেন আছে মৌল দুটা সেই মৌল দুটা আমি এমনিয়া য'ৰ পৰাই সংগ্ৰহ নকৰোঁ
তার ভরৰ অনুপাত কি হ'ব 14:3 আৰু এই ভরৰ অনুপাত একে হৈ থাকিব লাগিব সংখ্যাৰ অনুপাতো নিশ্চয় একে হৈ থাকিব লাগিব তেতিয়া হে ভরৰ অনুপাত একে হ'বগে নহয় জানো কথাটো গটিকে কথাটো হ'ল খেতুটা মানে মানে পৰমাণু সংখ্যাৰ অনুপাতো স্থিৰ থাকিব লাগে লাগে ভরৰ অনুপাতো কি হ'ব স্থিৰে থাকে কথা হ'ল এটো আৰু এখিনিটা তাৰছতে ডেলটনৰ পৰমাণুবাদ কি বুলি ক'লে এইকেইটা মানে যে সকলো পদার্থ পৰমাণু অতি ক্ষুদ্ৰ কণাৰে গঠিত ক্ষুদ্ৰ কণা তেওঁ হেবুলি কৈছিলে পৰমাণুবোৰ অবিভাজ্য তেওঁ এটম শব্দটো ব্যৱহাৰ কৰিছিলে যে অতি ক্ষুদ্ৰ এটমেৰে গঠিত তাৰমানে যে পৰমাণুবোৰ অবিভাজ্য মানে এটমবোৰ অবিভাজ্য আৰু যাক ৰাসায়নিক বিক্ৰিয়া এটা সৃষ্টি বা বিনাশ কৰিব নোৱাৰি সেইটো হ'ল ভৰ নিত্যত্বতা বিধিটো বুজাইছে তেখেতে তেনেকুৱা হৈছে মানে কাৰণ ভৰ নিত্যত্বতা বিধি আছিলে কি এক ৰাসায়নিক বিক্ৰিয়া এটাত ভৰৰ সৃষ্টি বা বিনাশ হ'ব নোৱাৰে ভৰৰ সৃষ্টি বা বিনাশ হ'ব নোৱাৰিবলৈ হ'লে ৰাসায়নিক মানে এই পৰমাণু কণাৰো সৃষ্টি বিনাশ হ'ব নালাগিব তেতিয়াহে ভৰৰ সৃষ্টি বিনাশ হ'ব নোৱাৰিব কাৰণ ৰাসায়নিক বিক্ৰিয়াত পৰমাণু অণু লগ লাগিহে ৰাসায়নিক বিক্ৰিয়া এটা হ'ব পৰমাণুৰ সৃষ্টি বিনাশ নোহোৱা মানে ভৰৰো সৃষ্টি বিনাশ নোহোৱা কথাটো একেটাই তাৰমানে কিন্তু লিখোঁতে সেইটো লিখিম আকৌ দেই কিতাপ যে তেনেকৈ বেলেগ বেলেগ মৌলৰ পৰমাণুবোৰৰ ভৰ আৰু ৰাসায়নিক ধৰ্মবোৰ বেলেগ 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 মৌলৰ পৰমাণু এই হাইড্ৰজেন মৌলটোৰ ভৰ দেখিলোঁ আমি এয়া এইখিনিতে অক্সিজেনৰ ভৰ দেখিলোঁ এয়া গতিকে ভৰ বেলেগ বেলেগ হ'ব তাৰমানে তেনেকৈ ইয়াত নাইট্ৰজেনৰ ভৰ দেখিলোঁ 14 হাইড্ৰজেনৰ ভৰ আকৌ ইয়াত 3 বুলি কওঁতে ইয়াত 3 ওলাইছে কিন্তু ভৰ 1 মানে গতিকে 1:3 = 3 ওলাইছে মানে মুঠৰ ওপৰত ভৰ বেলেগ বেলেগ পৰমাণুসমূহৰ ভৰ বেলেগ বেলেগ হ'ব আৰু যৌগ গঠনৰ বাবে পৰমাণুবোৰ অখণ্ড সংখ্যাৰ সৰল অখণ্ড সংখ্যাৰ সৰল অনুপাতত দেখিছা ন 1:3 হাফ হৈ থকা নাই তাৰমানে 0.25 হোৱা নাই মানে অখণ্ড সংখ্যা হ'ব মানে এই অখণ্ড সংখ্যাৰে সৈতেহে এটা যৌগ গঠন 2 ইয়াত 1 ইয়াত 1 ইয়াত 3 তেনেকৈ H2SO4 বুলি কৈছোঁ যেনিবা H2SO4 সালফিউৰিক এচিড ইয়াত 3টা মৌল আছে 3টা মৌল পৰমাণু হাইড্ৰজেন 2টা আছে সালফাৰ 1টা আছে অক্সিজেন 4টা আছে অখণ্ড সংখ্যা ভগ্নাংশত নাথাকিব মানে যে নিৰ্দিষ্ট যৌগটাত পৰমাণুবোৰৰ আপেক্ষিক সংখ্যা আৰু প্ৰকাৰ স্থিৰে থাকে গতিকে এয়া হৈছে এই ডেলটনৰ পৰমাণুবাদৰ মানে স্বীকাৰ্যকেইটা আৰু ডেলটনে পৰমাণুবাদটো কিহৰ ওপৰত ভিত্তি কৰি দিছিলে এই ৰসায়ন বিজ্ঞানৰ বিধি দুটাৰ ওপৰত তেওঁ অধ্যয়ন কৰিলে কৰি তাৰপাছত তেওঁ আকৌ কেইটামান কথা ক'লে আৰু সেয়াকে কি বুলি কোৱা হয় পৰমাণুবাদ বুলি কোৱা হয় তাৰমানে পৰমাণুবাদটো কিহৰ ওপৰত ভিত্তি কৰি তেখেতে আগবঢ়ালে যে ভৰৰ নিত্যত্বতা বিধি আৰু স্থিৰানুপাত বিধিৰ ওপৰত ভিত্তি কৰি গতিকে সেইকেইটা আমাক লাগিব তাৰপাছত এইকেইটা প্ৰশ্নটো অকণমান প্ৰশ্নাৱলী চাবা এইটো বুজি পাই 1 নম্বৰটো যদি নোৱাৰা ক'বা কিন্তু বুজি পাব লাগে ভৰৰ সৃষ্টি বা বিনাশ নহয় তাৰমানে ভৰ নিত্যত্বতা বিধিটো দেখুৱাব লাগে এইটোত তাৰপাছত আহিলে 2 নম্বৰ যে এইটো হাইড্ৰজেন অক্সিজেন 1:8 ভৰৰ অনুপাতত লগ লাগি পানী উৎপন্ন কৰে 3 গ্ৰাম হাইড্ৰজেনৰ সৈতে সম্পূৰ্ণকৈ বিক্ৰিয়া কৰিবলৈ কিমান ভৰৰ অক্সিজেনৰ প্ৰয়োজন হ'ব সেইটো আৰু ঐকিক নিয়মৰ অংক 1 গ্ৰাম পানীত 8 গ্ৰাম অক্সিজেন দৰকাৰ 3 গ্ৰাম কি 1 গ্ৰাম হাইড্ৰজেনত 8 গ্ৰাম অক্সিজেন গতিকে 3 গ্ৰাম হাইড্ৰজেনত কিমান গ্ৰাম অক্সিজেন কথা হ'ল সেইটো একদম ঐকিক নিয়ম অংক যে ডেলটনৰ পৰমাণুবাদৰ 3 নম্বৰ প্ৰশ্নটো পঢ়িছোঁ ডেলটনৰ পৰমাণুবাদৰ কোনটো স্বীকাৰ্য ভৰৰ নিত্যত্বতা সূত্ৰৰ ফল কিন্তু ডেলটনৰ পৰমাণুবাদৰ কোনটো স্বীকাৰ্য ডেলটনৰ পৰমাণুবাদত 5টা স্বীকাৰ্য ক'লে যে তাৰ কোনটোৱে তাৰমানে ভৰ নিত্যত্বতা সূত্ৰটো বুজায় আকৌ ডেলটনৰ পৰমাণুবাদৰ কোনটো স্বীকাৰ্য স্থিৰানুপাত সূত্ৰটো ব্যাখ্যা কৰিব পাৰে আহি থকা প্ৰশ্ন একদম 3 নম্বৰটো প্ৰশ্নৰ কাৰণে উত্তৰ হৈছে কি এইটো 2 নম্বৰটো স্বীকাৰ্য পৰমাণুবোৰ অবিভাজ্য কণা যাক ৰাসায়নিক বিক্ৰিয়াৰ দ্বাৰা সৃষ্টি বা বিনাশ কৰিব নোৱাৰি যাৰ বাবে ভৰৰো সৃষ্টি বা বিনাশ হ'ব নোৱাৰে সেইটো ডেলটনৰ পৰমাণুবাদৰ স্বীকাৰ্য 2 নম্বৰটো তাৰমানে ডেল্টনৰ পৰমাণুবোৰৰ কোনটো স্বীকাৰ্য স্থিৰানুপাত বিধিটো সূচায় স্থিৰানুপাত বিধিটো কি আছিলে এটা ৰাসায়নিক যুগত মৌলসমূহ সদায়ে নিৰ্দিষ্ট ভৰৰ অনুপাতত লগ লাগে নিৰ্দিষ্ট ভৰৰ অনুপাতত লগ লাগিবলৈ হ'লে এইটো তাৰমানে যৌগ গঠনৰ বাবে পৰমাণুবোৰ অখণ্ড সংখ্যাৰ সৰল অনুপাতত যোজিত হয় আৰু নিৰ্দিষ্ট যৌগ এটাত পৰমাণুৰ আপেক্ষিক সংখ্যা আৰু প্ৰকাৰ স্থিৰে থাকে এই দুটা তাৰমানে চাব গ'লে দুটা তাৰমানে 4 আৰু 5 তাৰমানে যৌগ গঠনৰ বাবে পৰমাণুবোৰ অখণ্ড সংখ্যাৰ সৰল অনুপাতত আৰু নিৰ্দিষ্ট যৌগ এটাত পৰমাণুবোৰ আপেক্ষিক সংখ্যা আৰু প্ৰকাৰ স্থিৰ হৈ থাকে এই দুটা গতিকে
এয়া হল আজি এই ক্লাসটো মই এখিনিতে তোমালোকক কি কি পহিলো কলো গটিকে সাবা এস্ট্রি অনুপাত বিধি তারপর আমি পরমাণু কি পহিম পরমাণু চিহ্ন সমূহ কেনেকে লিখা হয় এই ধরনের কথা পহিম গটিকে আজিলে মই চ্যাপ্টারটো সামৰিছো কিবা থাকিলে তোমালোকে মোক কমেন্ট কৰি জনাবা যদি বুজি পাইছা হেও জনাবা যদি বুজি নাই পোৱা হেও জনাবা বুজি না পালে মই আকো বুজাই দিবলে যত্ন কৰিম আর বুজি পাইছো বুলি জানালে মোর আসলে ভাল লাগে যে হয় মই কৰি থকা কামটোত মই কিছু হলো সফল হৈছো গটিকে এখিনিয়ে হল তোমালোকলে মোর এখিনিতে অনুরোধ আরম্ভণিতেও এটা অনুরোধ করলো আর এতিয়াও তোমালোক মানে একটা রিকুয়েস্ট অনুরোধ করছো যে মোক তোমালে কমেন্ট করে জানাবলে অল্প যত্ন করবা।